মংগলপিতাই আপোনালোক সকলোকে দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জনাইছো আৰু আশা কৰিছো আপোনালোকৰ আহিবলগীয়া দিনবিলাক ভালে কুশলে যায় যেন। আজি ফ্ৰেণ্ডছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছো মোৰ ড্ৰয়িং ৰুমটোনো মই কেনেকৈ সজালোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এইটো মই কেনেকৈ লগাইছোঁ জানে মই যে এইটোত কি কৰিছোঁ এইটোত এই ধৰণে এটা পিন লৈ লৈছোঁ। এই পিনটো দেখিছে আপোনালোকে পিনটো মই এনেকৈ ভৰাই পেলাই এনেকৈ ওলমাই দিম। তাৰপিছত যি দেখিছে পিনটো এইটো মই এনেকৈ গৈ এনেকৈ ওলমাই দিম। ইয়াতে মই কোনো খিলি চিলিটো কাম নাই, খিলিটো মানে হয় ফুলখিনি লগাই হৈ গ'ল, লেণ্টাৰ্ণটো লগাই দিলোঁ আৰু নেক্সট এতিয়া মোৰ নেক্সট কামটো হৈছে টেবুলখন সজোৱা। কেনেকৈ টেবুলখন সজাইছোঁ চাওঁ আহোঁ। পাৰি ল'লোঁ। এতিয়া নেক্সট মই লৈ আছোঁ এইখন লৈ আছোঁ আৰু টেবুলখনৰ এটা ছাইডে পাৰি দিছোঁ মই এখন প্লেচমেট টাইপত পাৰি দিছোঁ আৰু এইখনো DIY হয়। মই এইখন আগলৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আজি এইটোৰ ভিডিঅ'ত শ্বেয়াৰ নকৰোঁ। আৰু এইখিনি আপোনালোকে যিখিনি দেখি আছে এতিয়া কেণ্ডেল হোল্ডাৰ, এইখিনি অলৰেডি DIY আছে, মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ মই লিংকবিলাক শ্বেয়াৰ কৰি দিম, আপোনালোকে চাব পাৰিব। আৰু এইফালে মই ৰেডি কৰি থৈছোঁ অলপমান মোৰ খালী বটল হয়, এইবিলাক ফেব্ৰিকৰ কালাৰৰ বটল হয়, এইখিনি মই এইখিনিতো কিবা এটা কৰিম বুলি ভাবি থৈছোঁ। আৰু লগতে আগতে কৰি থোৱা এটা DIY ট্ৰে এখন আছিলে, সেইখন আৰু অলপমান হাইলাইট কৰিবৰ কাৰণে যিহেতু পেপাৰটোৰ অলপমান কালাৰটো ফেড হৈ গ'ল, সেইটো একেই কালাৰৰ পেপাৰ আছিলে মোৰ লগত আৰু মই ভাবিলোঁ এই পেপাৰখন আকৌ এবাৰ লগাই দিওঁ। আৰু ইয়াতে মই ৰাখি দিছোঁ মোৰ কোষ্টাৰখিনি, যিবিলাক কোষ্টাৰ মই আগতে বনাইছিলোঁ এইবিলাকৰো ভিডিঅ' আছে, আপোনালোকে যদি চাব ইচ্ছা কৰে তেতিয়াহ'লে চাব পাৰে। এই কোষ্টাৰখিনি মই এইধৰণে ৰাখি দিলোঁ আৰু চাওকচোন মই এতিয়া এইধৰণে মই সজাই দিলোঁ। যিবিলাক সৰু সৰু কেণ্ডেল এইফালে মই এক লাইনকৈ ৰাখিছোঁ, ৱাটাৰ কেণ্ডেলছ ৰাখিছোঁ সৰু সৰুকৈ আৰু এইফালে মই এনেকৈ হোল্ডাৰবিলাকত যিবিলাক হোল্ডাৰ মই এনেকৈ বনাইছিলোঁ আগতে সেইখিনিও মই এইধৰণে সজাই দিছোঁ। আৰু এই মালাডাল যিডাল দেখিছে এইখিনিহে কিনা হয়, বাকী যিমানখিনি বস্তু ইয়াতে মই বনাই গোটেইখিনি DIY হয়। আৰু চাওক আপোনালোকৰ এই টেবুলৰ চিম্পল লুকটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব ফ্ৰেণ্ডছ। এতিয়া চাওক ফ্ৰেণ্ডছ এইখিনি ছাইড প্ৰায় মোৰ হৈ গ'ল, ৱাল হেঙিং কৰা আৰু টেবুলখন ডেকৰেট কৰা প্ৰায় হৈ গ'ল। কিন্তু এই যিটো কৰ্ণাৰটো দেখিছে এই চুকটো অলপমান জেগা বাকী আছিলে, মই ভাবিছোঁ ইয়াতো অলপমান সজাই দিওঁ। আৰু তাৰ কাৰণে মই এনেকুৱা এডাল ষ্টেণ্ড আছিলে, এই ষ্টেণ্ডডাল লৈছোঁ। আৰু এতিয়া মই এইখিনিৰ ওপৰত দি দিছোঁ অলপমান এনেকৈ ফুল, নাৰ্জি ফুল আছিলে সেই নাৰ্জি ফুলবিলাক মই এইধৰণে অলপ অলপকৈ দি দিছোঁ। যিমানেই ফুল হওক পানী হওক এইবিলাক নেচাৰেল বস্তুবিলাক যিমানেই আমি এড কৰিব বিচাৰোঁ আমাৰ লিভিং ৰুমটোত সিমানেই ৰুমটো কিবা এটা পজিটিভ ভাইবছ আহে, মন কৰিবচোন। আৰু চাওকচোন এতিয়া মই লৈছোঁ এডাল দীঘল মালা আছিলে, নাৰ্জি ফুলৰ মালা এডাল আছিলে আৰু এই মালাডাল মই এইধৰণে পকাই পেলাই মেৰিয়াই দিলোঁ। আৰু এতিয়া মই বনাবলৈ লৈছোঁ ৰংগোলী আৰু তাৰ কাৰণে মই এইধৰণে এখন মই ষ্টেঞ্চিল লৈ ল'লোঁ আৰু চাওকচোন এইধৰণে মই বনাইছোঁ। আৰু এইখিনি এটা এণ্ট্ৰেঞ্চৰ যিটো মোৰ বেলকনি হয় এই বেলকনিখিনিত মই এইধৰণে বনাইছোঁ।
Yes, it is more DIY. Our DIY is successful. I am going to share it with you. Yes, I am going to share it with you. I am going successful. I am going to share it with you. I am going to share it with you. I am going to share it with you. Video to apnal ke iman hamo saise tarbabe bohut bohut dhanyabad janaisu friends aro ji hokol notun viewers ase please channel to subscribe kori labo thik ase friends ajilo ipatote hamorisu ohabar akolok pam eta notun video notun kam loihim tetialoke apnalok sokole phale thakibo hosto thakibo namaskar.